নমস্কাৰ বন্ধুসকল, ব্লজম এক্সটিকাৰ আন এটি সুন্দৰ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ মাজত আছে অভিলাষা বৰুৱা। অভিলাষা, ভালনে তোমাৰ? হয়, ভালে। অভিলাষা, তোমাৰ কোন স্কুলত পঢ়া? মই ডন বস্কো হায়াৰ ছেকেণ্ডাৰী স্কুলত পঢ়ি আছোঁ। ময়োতো ডন বস্কোতে পঢ়িছিলোঁ পিছে। আচ্ছা, তুমি গান গাবলৈ কেতিয়াৰ পৰা আৰম্ভ কৰিলা? মই যেতিয়া 4 বছৰ আছিলোঁ তেতিয়াৰ পৰা গাবলৈ ষ্টাৰ্ট কৰিছিলোঁ। 4 yearsৰ পৰা, 4 বছৰৰ পৰা? অ'কে, তোমাৰ কেনেকৈ মনত আহিলে, গান গাবলৈ কিয় মন গ'ল? মই গান শুনি বৰ ভাল পাইছিলোঁ। সেইকাৰণে মই এবাৰ পাপাক ক'লোঁ কি মোকো ময়ো গান শিকিব পাৰোঁ নেকি তেনেকৈ। আচ্ছা, আৰু পাপাই কি বুলি ক'লে? পাপাই ক'লে পাৰিবা বুলি কৈছিলে। বঢ়িয়া, খুব ভাল। আৰু তুমি গান ক'ত শিকি আছা তুমি এতিয়া? মই এতিয়া ৰামকৃষ্ণ মুখাৰ্জী ছাৰৰ লগত মোৰ ঘৰতে শিকি আছোঁ। হয়। তুমি কিমান দিন হ'ল শিকা? মোৰ এতিয়া 1 year মান হ'ব হ'ল। অ'কে। আৰু তোমাক কি শিকালে ৰামকৃষ্ণ ছাৰে? মোক ছাৰে এতিয়া ৰাগ শিকাই আছে আৰু স্বৰগমবোৰ শিকাই আছে। বঢ়িয়া। আচ্ছা, এতিয়া অভিলাষা, তুমি আমাৰ অসমীয়া গীত এটি শুনোৱা। Oh
ইমান ভাল লাগিলে অভিলাষা। তুমি ব্লজম এক্সটিকা আগতে আহিছানে? এনে আগতে নাই অহা। এনেই তোমাৰ ফ্ৰেণ্ডছৰ মুখত শুনিছানে? শুনিছোঁ। আচ্ছা, তুমি আজি আহিলা যে, তোমাৰ কেনেকুৱা লাগিলে ব্লজম এক্সটিকা? মোৰ বৰ ভাল লাগিলে। হয়। আচ্ছা, তোমাৰ কি ভাল লাগিলে যে ব্লজম এক্সটিকাত? মোৰ এইখন যেনেকুৱাকৈ পাতিছে সেইটো বৰ ভাল লাগিলে। আচ্ছা আচ্ছা, ডিজাইনটো ভাল লাগিলে। অ'কে অ'কে, তুমি মানে নেচাৰ খুব ভাল পোৱা ন? তুমি গছ গছনি খুব ভাল পোৱা। তোমাৰ ঘৰত কি কি ফুল আছে? মোৰ ঘৰত নাৰ্জী ফুল আছে, হয়। তাৰপিছত ৰ'জ আছে, ৰ'জ আছে। আৰু মই সৰুতে ভেজিটেবল গাৰ্ডেন কৰিছিলোঁ। অভিলাষা ইমান কণমানি ছোৱালীজনীয়ে ইমান সুন্দৰকৈ গীত পৰিৱেশন কৰিছে। আৰু অভিলাষা, এতিয়া আমি এটা হিন্দী গীত শুনিব বিচাৰিম তোমাৰ। মই এতিয়া লতাজিৰ গীত গাবলৈ চেষ্টা কৰোঁ। লতাজিৰ গীত বঢ়িয়া হ'ব, বঢ়িয়া হ'ব। মই লজ্জা গলে নামৰ এটা গীত গাবলৈ চেষ্টা কৰোঁ। আচ্ছা, লগজা গলে, ঠিক আছে, বঢ়িয়া। ধন্যবাদ অভিলাষা, ইমান তুমি সুন্দৰকৈ গাইছা, আৰু আগলৈও তুমি এনেকৈ ৰিয়াজ কৰি থাকিবা, প্ৰেক্টিছ কৰি থাকিবা, আৰু ব্লজমলৈ আহি থাকিবা দেই। খুব ভাল লাগিলে তোমাৰ গীত দুটি শুনি। ইমান পৰে আপোনালোকে অভিলাষা বৰুৱাৰ সুন্দৰ গীতৰ অনুষ্ঠান শুনিলে, আৰু আজিলৈ আমাৰ ভিডিঅ'টি ইমানতে অন্ত পৰিছে। আৰু আমাৰ ইউটিউব চেনেলটি চাই থাকিব, আমি আপোনালোকলৈ ন ভিডিঅ' আনিবলৈ চেষ্টা কৰিম। ধন্যবাদ।